তুমি নয়ন অঙ্গি তোমার নন্দী ভিঙ্গি গতি তোমার মা পার্বতী তুমি আদি কইলা সত্যি হে পাঙ্কায় ফুলা সনিতে তু ফুলা কথা ভাবি বলিয়া শিবরাত্রি সকলকে শিবরাত্রির শুভেচ্ছা দিলোঁ আৰু লগতে আমি আজি তেজপুর মহাভৈরবলৈ আহিছোঁ গতিকে যিটো বৰুৱা চাৰিআলিৰ পৰা যিটো ৰাস্তা মহাভৈরবলৈ ভৈরবলৈ কৈছে তো সেই ৰাস্তাটোত চাওক কিমান মানুহ আছে তো এই মানুহসকল আহিছে ৰাতিপুৱা পুৱা 5টা বজাৰ পৰাই কিছুমান 4টা বজাতো আহিছে শিৱৰ ভক্তসকল সকলোৱে শিৱ সেৱা কৰিব আহিছে যি মনত বাঞ্ছা লৈ আহিছে সকলোকে যাতে পূৰণ হ'ল এয়া মোৰ ফালৰ পৰা শুনালোঁ মহাভৈরব মন্দিরের ভিড় ডিচি চাৰক আহি ডিচি চাৰো আহিছে তেজ মহাভৈরব লাইন দেখিছে মানুহ ভাগৰি গৈছেগৈ বহি গৈছেগৈ আৰু 4টা-5টা বজাতে আহিছে সোনকালে আহিবই লাগিব কাৰণ ইমানেই মানুহ ভিৰ হয় মহাভৈরবৰ ভিতৰত আমি তো ইয়াৰ মহাভৈরবৰ ভিতৰত পাই গ'লো এল চি ডিও লগাই থৈছে নেকি হয় এল চি ডিও লগাই থোৱা আছে ইমানেই ভিৰ আগে পিছে সমান লাইন কিমান লম্বা আছে কিন্তু সাইডৰ পৰা পৰা আছিল বা যেটো ৰুট আহিছে সেইফালৰ পৰা ভিৰ আছে আৰু এইফালৰ পৰা যোনটো তেজপুৰ টাউনৰ ফালৰ পৰা যোনটো ৰাস্তা হৈ আহিছে এইটো সাইডৰ ভিৰ সতীয়াতে দোকান বজাৰ আছে বলক এতিয়া আমি সোমাই যাওঁ ভিতৰলৈ আপোনালোকৰ চাই আছে ভিডিঅ' বলক ভিতৰ দেখাই আছে আৰু সকলো আছে দিছে গেটৰ ভিতৰত বলক ভিতৰ চোৱা গৈ আছোঁ আৰু দেখাই আছোঁ আপোনালোকৰ ভিডিঅ' আৰু ইয়াত ইয়াতে চেকিং চলি আছে যাতে ভিতৰত বস্তু নিব নোৱাৰে মানে প্ৰসাদ প্ৰসাদ কিবা কিবি নিব পাৰিব বেলেগ বস্তু কিবা নিব নোৱাৰে ভাবিছো গান্দাটোকে খাম ৰঙা বস্ত্ৰ পিন্ধি লৈ কয়লা খলে যাম দাড়ি চুলি ৰাখি বাবা বনি যাম শিৱৰাতি দিনাখন ধুনীয়া ধুনীয়া ছোৱালী লগ পাম গাভৰু ছোৱালীৰ পিঠিত হাত বোলাই ধনী ল'ৰা পাবলৈ মনে মনে আশীৰ্বাদ দি যাম তলিকত চলোৱা ভিডিঅ'টো যদি চাই ভাল পালে তো নিশ্চয় লাইক কৰিব ফ'ল' কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ আপোনাৰ দিন শুভ হওক।